মোৰ অসম চৰকাৰলৈ প্ৰতি এটা অনুৰোধ আছে সকলো অনুৰাগীৰ প্ৰতি অনুৰোধ আছে জুবিন দাই সকলোকে মিলোৱাৰ এটা কাম কৰি গৈ থৈ গৈছে জুবিন গাৰ্গে ডিভিজন কেতিয়াও বিশ্বাস কৰা নাছিলে মানুহৰ মাজত কনফিউজন কেতিয়াও তেওঁ ৰখা নাছিলে মই জুবিন গাৰ্গৰ এগৰাকী অনুৰাগী হিচাপে সকলোলৈকে হাত জোৰ কৰি অনুৰোধ জনাইছো যাতে চৰকাৰে যি এছ অ' পি দিছে এছ অ' পি দিবলগীয়া পৰিৱেশ যাতে নহয় চৰকাৰকো অনুৰোধ জনাইছো আৱেগ অনুভূতি যিটো ইমচন ইম'শ্যনটোৰ লগত যাতে চৰকাৰেও যাতে খেলা নেখেলে সেইটোও কৈছো আৰু চাইমন টেনী আছিলি যাতে জুবিন গাৰ্গক লৈ পেলাই যাতে ৰাজনীতিৰ ঊৰ্ধত সকলোৱে জুবিন গাৰ্গ আমি আজিৰ তাৰিখত মই এতিয়া কৈছো মহাৰাষ্ট্ৰৰ পৰা আমাৰ আহিছে মহিলা কংগ্ৰেছ প্ৰেছিডেণ্ট এম পি আছিলে তেখেত হাৰিয়ানাৰ পৰা আহিছে মই সকলোকে কৈছো জুবিন দা জুবিন দাস ইম'শ্যন হে জুবিন দাসে জুবিন গাৰ্গ ডাঙৰীয়াৰ যিটো ইম'শ্যন এইটো যাতে থাকক এছ পি যাতে আমাক দি পেলাই সেই ইম'চনটো যাতে ৰুদ্ধ কৰা নহয় চাইমন টেনিয়াছলি ইম'চনৰ নামত যাতে জুবিন দাৰ আত্মাই যাতে কোনো ধৰণৰ অশান্তিৰ পৰিৱেশ নেদেখক তাৰ কাৰণে মই সকলোকে হাতযোৰ কৰি অনুৰোধ জনাইছো